নমস্কার টাইমটোলৈ স্বাগতম জনাইছো মই হিমাক্ষী এই মুহূৰ্তত লৈ আহিছো নিবনুৱা সকলৰ বাবে ভাল খবৰ এয়াৰপৰ্টত বহুকেইটা পদ ওলাইছে বহু চাকৰি ওলাইছে তাৰ বাবে আপুনি আবেদন কৰিব পাৰিব আৰু দাদুক শ্ৰেণীত উত্তীৰ্ণ হলে আবেদন কৰিব পাৰিব আৰু আবেদনৰ সময়সীমা যেতিয়া তেওঁলোকে দিছে সেই সময়সীমাৰ ভিতৰতে আপুনি আবেদন কৰিব পাৰিব আৰু আবেদন কৰিবলৈ আপোনাৰ কি কি বিষয় থাকিব লাগিব এয়াৰপৰ্টৰ বাবে সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিছো 28 জুলাই পূৰ্বে আপুনি কৰিব লাগিব আবেদন বায়ুসেনাত ওলাইছে চাকৰি বহুকেইটা পদ খালী হৈছে আপুনিও আবেদন কৰিব পাৰিব যদি আপুনি চাকৰি প্ৰত্যাশী হয় দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণ হৈও কৰিব পাৰিব আবেদন যদি আপুনি দ্বাদশ শ্ৰেণীটো উত্তীৰ্ণ হৈছে তেন্তেও আপুনি আবেদন কৰিব পাৰিব বায়ুসেনাত অগ্নিবীৰ মকৰলৰ প্ৰস্তুতি বহুকেইটা পদ ওলাইছে গতিকে আপুনি আবেদন কৰিব পাৰিব 28 জুলাইৰ ভিতৰত অনলাইনত কৰিব পাৰিব আবেদন অনলাইন আবেদন কৰিব লাগিব আৰু 28 জুলাইৰ ভিতৰতে আপুনি আবেদন কৰিব লাগিব দ্বাদশত 50% লাভ কৰাসকলেও কৰিব পাৰিব আবেদন আপুনি যদি দ্বাদশত 50% লাভ কৰিছিল তেন্তেও আপুনি লাভ কৰিব চাকৰি বা আবেদন কৰিব পাৰিব গণিত পদাৰ্থ বিজ্ঞান ইংৰাজী বিষয় হিচাপে লৈ দ্বাদশত উত্তীৰ্ণ হ'ব লাগিব আৰু আবেদনৰ বাবে বয়সৰ উচ্চ সীমা 21 বছৰ 21 বছৰৰ ভিতৰত যদি আপোনাৰ বয়স হয় আপুনি আবেদন কৰিব পাৰিব আৰু আবেদনৰ বাবে যিটো বহুকেইটা পদ ওলাইছে আৰু এই ৱেবছাইটটোৰ জৰিয়তে আপুনি সবিশেষ জানি ল'ব পাৰিব আৰু যদি আপুনি চাকৰি প্ৰত্যাশী হয় তেন্তে আপোনাৰ বাবে ভাল খবৰ আহি পৰিছে যিহেতু দ্বাদশত উত্তীৰ্ণ হ'লে এয়া সুবৰ্ণ সুযোগ বুলি ক'ব লাগিব এক প্ৰকাৰৰ দ্বাদশলৈ উত্তীৰ্ণ হ'লে লাভ কৰিব পাৰিব চাকৰি আপুনি যদি পৰীক্ষাত উত্তীৰ্ণ হয় ভৰ্তি হ'ব পাৰিব বায়ুসেনাত যদি দ্বাদশ যদি আপুনি দ্বাদশলৈ উত্তীৰ্ণ হৈছে তেন্তে আপুনিও ভৰ্তি হ'ব পাৰিব বায়ুসেনাত আৰু বহুকেইটা পদ ওলাইছে গতিকে আবেদন কৰিব পাৰিব 28 জুলাইৰ ভিতৰত আপুনি অনলাইনত আবেদন কৰিব লাগিব 28 জুলাই হৈছে সেই সীমা গতিকে 28 জুলাইৰ ভিতৰত আপুনি আবেদন কৰিব পাৰিব আৰু আপুনি যদি চাকৰি প্ৰত্যাশী হয় বা আপুনি এয়াৰফৰ্চত ভৰ্তি হ'ব বিচাৰিছে তেন্তে আপুনি শীঘ্ৰে আবেদন কৰক যিহেতু বহু লোকে ইতিমধ্যে আবেদন কৰিছে বহু নিবনুৱা যুৱক যুৱতীসকলে আবেদন কৰিছে আৰু আপোনাকো যদি আপুনিও বিচাৰিছে চাকৰি এটা বা চাকৰি প্ৰত্যাশী আপুনিও হয় তেন্তে আপুনিও আবেদন কৰিব পাৰিব শীঘ্ৰে আবেদন কৰক 28 জুলাই হৈছে সেই সীমা গতিকে 28 জুলাই আগতেই আপুনিও আবেদন কৰক চাকৰিসমূহৰ বাবে যিহেতু বহুকেইটা পদ ওলাইছে আৰু দ্বাদশত যদি 50% লাভ কৰিছে তেন্তে আপুনি আবেদন কৰিব পাৰিব 50% লাভ কৰা লোকসকলে আবেদন কৰিব পাৰিব আৰু কি কি আচলতে বিষয় লাগিব গণিত পদাৰ্থ বিজ্ঞান ইংৰাজী বিষয় হিচাপে লৈ দ্বাদশত উত্তীৰ্ণ কৰিব আপোনাৰ যদি গণিত আছিল ইংৰাজী আছিল পদাৰ্থ বিজ্ঞান আছিল তেন্তে আপুনিও পাৰিব আবেদন কৰিবলৈ আৰু আবেদনৰ বাবে বয়সৰ উচ্চ সীমা হৈছে 21 বছৰ 21 বছৰ আপোনাৰ হ'ব লাগিব বা 21 বছৰৰ ভিতৰত আপোনাৰ বয়স হ'ব লাগিব 21 বছৰৰ ওপৰত যদি হয় তেন্তে আপুনি লাভ নকৰিব চাকৰি চাকৰিৰ বাবে আপোনাৰ 21 বছৰ লাগিব বয়স আৰু এটা ৱেবছাইটত আপুনি জানিব পাৰিব সবিশেষ তথ্য গতিকে ৱেবছাইটটো খুলিও আপুনি চাব পাৰিব বিশেষভাৱে যদি আপুনি জানিব বিচাৰিছে যিহেতু বহুকেইটা পদ ওলাইছে আৰু আপোনাৰ সন্তানৰ লগতো আপুনি শ্বেয়াৰ কৰিব পাৰিব এই খবৰটো বা যিসকলে চাকৰি প্ৰত্যাশী যুৱক যুৱতী আছে তেওঁলোকৰ লগতো আপুনি এই খবৰটো শ্বেয়াৰ কৰিব পাৰিব ইতিমধ্যে যিহেতু বহু লোকে আবেদন কৰিছে বহু যুৱক যুৱতীয়ে আবেদন কৰিছে এই পদসমূহৰ বাবে বহুকেইটা পদ যিহেতু ওলাইছে যথেষ্ট ভাল পদ আৰু দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণ হ'লেই যিহেতু আবেদন কৰিব পাৰিব গতিকে বহু যুৱক যুৱতীয়ে নিবনুৱা যুৱক যুৱতীয়ে ইতিমধ্যে আবেদন কৰিছে আৰু 28 জুলাই যিহেতু সেই সীমা 28 জুলাইৰ ভিতৰত আপুনি আবেদন কৰিব লাগিব গতিকে আপুনিও খৰধৰ কৰক আৰু চাকৰি প্ৰত্যাশী হয় যদি বা চাকৰিৰ বাবে আপুনি পঢ়ি আছে তেন্তে আপুনিও আবেদন কৰিব পাৰিব এয়াৰপৰ্টত যিহেতু দ্বাদশ শ্ৰেণীত উত্তীৰ্ণ হ'লে আবেদন কৰিব পাৰিব গতিকে দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণ যদি আপোনাৰ ঘৰতো আপোনাৰ পৰিয়ালতো এনে কোনো যুৱক যুৱতী আছে তেন্তে আপুনি এই খবৰটো তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব পাৰে যাতে তেওঁলোকৰো সুবিধা হয় তেওঁলোকেও আবেদন কৰিব পাৰিব যিহেতু ইতিমধ্যে হাজাৰ হাজাৰ যুৱক যুৱতীয়ে আবেদন কৰি আছে গতিকে আপোনাৰ ঘৰতো যদি চাকৰি প্ৰত্যাশী কোনো যুৱক যুৱতী আছে তেন্তে আপুনিও এই খবৰটো শ্বেয়াৰ কৰক তেওঁলোকৰ লগত তেওঁলোকেও যাতে আবেদন কৰিব পাৰে আৰু চাকৰি লাভ কৰে ইয়াৰ ফলত চাকৰি লাভ কৰিব পাৰে যিহেতু দ্বাদশত উত্তীৰ্ণ যুৱক যুৱতীয়ে লাভ কৰিব চাকৰি এয়াৰফৰ্চত দ্বাদশত উত্তীৰ্ণ হ'লেই লাভ কৰিব পাৰিব এয়াৰফৰ্চৰ চাকৰি গতিকে চাকৰি প্ৰত্যাশীসকলৰ লগত এই খবৰটো শ্বেয়াৰ কৰক আপোনাৰ পৰিয়ালতো যদি এনে যুৱক যুৱতী আছে তেওঁলোকৰ লগত আপুনি এই খবৰটো শ্বেয়াৰ কৰিব পাৰে আৰু যিহেতু 28 জুলাইৰ ভিতৰত অনলাইনত কৰিব পাৰিব আবেদন 28 জুলাইৰ ভিতৰতে আপুনি কৰিব পাৰিব 28 জুলাইৰ পিছত অনলাইন প্ৰক্ৰিয়া বন্ধ হৈ যাব আপুনি আবেদন কৰিব নোৱাৰিব সেই সীমাই হৈছে 28 জুলাই গতিকে 28 জুলাইৰ ভিতৰত আবেদন কৰিব লাগিব আৰু দ্বাদশত যদি 50% লাভ কৰিছে তেন্তে আপুনি আবেদন কৰিব পাৰিব দ্বাদশত অৰ্থাৎ দ্বাদশত যদি আপোনাৰ 50% মাৰ্কছ আহিছে বা নম্বৰ
আহিছে 50 শতাংশ তেনতে আপুনি এই সাকৰিজৰ বাবে আবেদন কৰিব পাৰিব এয়ার ফোর্সৰ বাবে আপুনি আবেদন কৰিব পাৰিব গৰিকে আপোনাৰ পৰিয়ালটো যদি এনে যুৱক যুৱতী আছে তেনতে আপুনিও এই খবৰটো তেওঁলোকৰ লগত শেয়ার কৰিব পাৰে যাতে তেওঁলোকো শীঘ্ৰে আবেদন কৰিব পাৰে এয়ার ফোর্সৰ সাকৰিৰ বাবে যেতিয়া 28 জুলাই হৈছে সেই সীমা 28 জুলাই পিছত কিন্তু আবেদন কৰিলব নোৱাৰিব অনলাইন প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে বন্ধ হৈ যাব 28 জুলাইৰ ভিতৰতে কৰিব লাগিব আবেদন আবেদনৰ শেষ সীমা হৈছে 28 জুলাই গৰিকে সাকৰি প্ৰত্যাশীসকলৰ লগত আপুনি এই খবৰটো শেয়ার কৰিব পাৰে যিহেতু বহুকেইটা পদ ওলাইছে এয়ার ফোর্সত আৰু ইয়াৰ ভাল খবৰ যে দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণ হৈও আবেদন কৰিব পাৰিব এই আপোনাৰ দ্বাদশত যদি 50 শতাংশ নম্বৰ লাভ কৰিছিল তেন্তেও আবেদন কৰিব পাৰিব গতিকে এই খবৰটো আপুনি আপোনাৰ পৰিয়ালৰ লগত শ্বেয়াৰ কৰক আপোনাৰ সন্তানৰ লগত শ্বেয়াৰ কৰক আপোনাৰ পৰিয়ালত যদি এনে কোনো যুৱক যুৱতী আছে যি চাকৰি প্ৰত্যাশী চাকৰিৰ বাবে পঢ়ি আছে তেওঁলোকৰ লগতো শ্বেয়াৰ কৰিব পাৰিব যিহেতু 21 বছৰে হৈছে সেই সীমা 21 বছৰৰ ওপৰত যুৱক যুৱতীয়ে আবেদন কৰিব নোৱাৰিব 21 বছৰৰ ভিতৰত যিসকল যুৱক যুৱতী আছে তেওঁলোকৰ লগত আপুনি এই খবৰটো শ্বেয়াৰ কৰক দ্বাদশত যিসকলে উত্তীৰ্ণ হ'ল দ্বাদশত উত্তীৰ্ণ 50 শতাংশ নম্বৰ লৈ উত্তীৰ্ণ হ'ল সেইসকল লোকে বা সেইসকল যুৱক যুৱতী কৰিব পাৰিব এয়াৰ ফোর্সৰ বাবে আবেদন যিহেতু এয়াৰ ফোর্সত যাবলৈ বহু যুৱক যুৱতীৰ মন থাকে বহুতৰে সপোন থাকে এয়াৰ ফোর্সত যোৱা এয়াৰ ফোর্সৰ বাবে বহু যুৱক যুৱতীয়ে সপোন দেখে গতিকে তেওঁলোকে এই সপোন যাতে পূৰ হ'ব পাৰে তাৰ বাবে আপুনিও এই খবৰটো তেওঁলোকৰ লগত শ্বেয়াৰ কৰক তেওঁলোকে যাতে এই খবৰ পায় যিহেতু বহুকেইটা পদ খালী হৈছে বহুকেইটা পদ ওলাইছে এয়াৰ ফোর্সত আৰু গণিত পদাৰ্থ বিজ্ঞান ইংলিছ লাগে ইংৰাজী লাগিব আৰু দ্বাদশত 50 শতাংশ নম্বৰ পাই উত্তীৰ্ণ হ'লেই লাভ কৰিব পাৰিব চাকৰি বা আবেদন কৰিব পাৰিব এয়াৰ ফোর্সৰ বাবে 50 শতাংশ নম্বৰ আৰু দ্বাদশত উত্তীৰ্ণ হ'ব লাগিব 21 বছৰৰ ভিতৰত হ'ব লাগিব 21 বছৰত উচ্চ সীমা গতিকে আপুনিও এইসকল যুৱক যুৱতীৰ লগত শ্বেয়াৰ কৰিব পাৰে আপোনাৰ পৰিয়ালত এনে যদি যুৱক যুৱতী আছে তেন্তে আপুনি তেওঁলোকৰ লগতো শ্বেয়াৰ কৰিব পাৰে আপোনাৰ সন্তানৰ লগতো শ্বেয়াৰ কৰিব পাৰে এই খবৰটো যাতে সকলোৱে এই খবৰটো জানি আবেদন কৰে যিহেতু 28 জুলাই হৈছে সেই সীমা 28 জুলাইৰ পিছত কিন্তু আবেদন কৰিলে নহ'ব বা নোৱাৰিব অনলাইন প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে বন্ধ হৈ যাব 28 জুলাইৰ পিছত গতিকে 28 জুলাই সেই সীমা 28 জুলাইৰ ভিতৰত আবেদন কৰক ইয়াৰ উপৰি এয়াৰ ফোর্সৰ বাবে সকলোৱে সপোন দেখে এয়াৰ ফোর্সত চাকৰি কৰা এয়াৰ ফোর্সত চাকৰি কৰিবৰ বাবে সকলোৱে সপোন দেখে বহু যুৱক যুৱতীয়ে সপোন দেখে এয়াৰ ফোর্সত চাকৰি কৰাৰ বাবে যিহেতু এতিয়া সুবৰ্ণ সুযোগ যুৱক যুৱতীসকলৰ বাবে এয়া সুবৰ্ণ সুযোগ আহি পৰিছে দ্বাদশত উত্তীৰ্ণ হ'লেও লাভ কৰিব পাৰিব চাকৰি বা আবেদন কৰিব পাৰিব চাকৰিৰ বাবে ভৰ্তি হ'ব পাৰিব আপুনি বায়ু সেনাত গতিকে বায়ু সেনাত ভৰ্তি হ'বৰ বাবে দ্বাদশলৈ উত্তীৰ্ণ হ'লেও হ'ব কিন্তু আপোনাৰ নম্বৰ লাগিব 50 শতাংশ নম্বৰ লাগিব 50 শতাংশ নম্বৰ লৈ যদি আপুনি দ্বাদশত উত্তীৰ্ণ হৈছে তেন্তে আপুনিও চাকৰিৰ বাবে বা এয়াৰ ফোর্সৰ চাকৰিৰ বাবে আবেদন কৰিব পাৰিব যিহেতু বহু যুৱক যুৱতীৰ সপোন থাকে সৰুৰ পৰাই তেওঁলোকে ভাবে যে এয়াৰ ফোর্সত তেওঁলোকে চাকৰি কৰিব বহু যুৱক যুৱতী হয়তো আপোনাৰ সন্তানেও মনে মনে ভাবি আছে যে এয়াৰ ফোর্সত চাকৰি কৰিব এয়াৰ ফোর্সত চাকৰিৰ বাবে তেওঁ সপোন দেখি হয়তো থাকিব পাৰে যদি এনে যুৱক যুৱতী আছে তেন্তে আপুনি এই খবৰটো শ্বেয়াৰ কৰিব পাৰে যিহেতু 21 বছৰে হৈছে সেই সীমা 21 বছৰৰ ওপৰত যুৱক যুৱতীয়ে কিন্তু আবেদন কৰিব নোৱাৰিব 21 বছৰৰ ভিতৰত যিসকল যুৱক যুৱতী আছে সকলো যুৱক যুৱতী আবেদন কৰিব পাৰিব যিসকলে উচ্চতৰ মাধ্যমিকত বা দ্বাদশত উত্তীৰ্ণ দ্বাদশলৈ উত্তীৰ্ণ হৈছে বা দ্বাদশত 50 শতাংশ নম্বৰ লৈ উত্তীৰ্ণ হৈছে দ্বাদশত তেওঁলোকে আবেদন কৰিব পাৰিব গতিকে আপোনাৰ পৰিয়ালতো যদি এনে কোনো যুৱক যুৱতী আছে আপুনি এই খবৰটো শ্বেয়াৰ কৰিব পাৰে আপোনাৰ সন্তানৰ লগতো শ্বেয়াৰ কৰিব পাৰে যিহেতু বহুত যুৱক যুৱতীয়ে বা বহু যুৱক যুৱতীয়ে সপোন দেখে এয়াৰ ফোর্সত চাকৰি কৰিবৰ বাবে এয়াৰ ফোর্সত এটা চাকৰি পোৱা হ'লে বহু লোকে এনে ভাবে বা বহু যুৱক যুৱতীয়ে এই কথা ভাবে কিন্তু কেতিয়া আচলতে এয়াৰ ফোর্সত চাকৰিসমূহ ওলায় সেই বিষয়ে কিন্তু ইমান এটা সকলোৱে খবৰ নাপায় গতিকে এই খবৰটো আপুনিও শ্বেয়াৰ কৰক তেওঁলোকৰ লগত যিসকলে এয়াৰ ফোর্সৰ বাবে সপোন দেখিছে বা এয়াৰ ফোর্সত চাকৰি কৰিবলৈ তেওঁলোকৰ মন আছে তেওঁলোকৰ লগত আপুনি শ্বেয়াৰ কৰিব পাৰে আপোনাৰ পৰিয়ালৰ লগত আপোনাৰ সন্তানৰ লগতো আপুনি শ্বেয়াৰ কৰিব পাৰে এই খবৰটো আৰু 28 জুলাই যিহেতু সেই সীমা হাতত যি সময়ো বেছি নাই 28 জুলাই সেই সীমা 28 জুলাইৰ ভিতৰত আবেদন কৰিব লাগিব 28 জুলাইৰ ভিতৰত যদি আবেদন কৰে তেন্তে হ'ব আৰু দ্বাদশত উত্তীৰ্ণ হ'ব লাগিব 50 শতাংশ নম্বৰ লাভ কৰিব লাগিব গতিকে দ্বাদশত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীয়েও লাভ কৰিব এই সুবিধা লাভ কৰিব আৰু বায়ুসেনাত ভৰ্তি হ'ব পাৰিব যিহেতু বহু যুৱক যুৱতীয়ে বায়ুসেনাত ভৰ্তি হ'বৰ বাবে সপোন দেখে গতিকে আপুনিও এই খবৰটো শ্বেয়াৰ কৰক তেওঁলোকৰ লগত বায়ুসেনাত যিসকলে ভৰ্তি হ'ব বিচাৰিছে 28 জুলাই যিহেতু সেই সীমা 28 জুলাইৰ ভিতৰত আবেদন কৰিব লাগিব।